সর্ববিধ রিভার্স রিভার ক্রুজ এমবি গঙ্গা বিলাস ইতিমধ্যে বিশ্বনাথ ঘাটত আহি উপস্থিত হৈছেই আৰু কেমেৰা পার্সন শান্তনুয়ে দেখুৱাইছে ইয়াৰ সামগ্রী পৰিবেশ এক উৎসবমুখী পৰিবেশ বিৰাজ কৰিছে ইয়া বিশ্বনাথ ঘাটত থলুৱা খাদ্য ইয়াৰ ব্যঞ্জন তৈয়াৰ কৰা হৈছে আৰু মই বিশ্বনাথৰ বিধায়ক পৰমুদ বৰঠাকুৰৰ কাকছাগিবলৈ চেষ্টা কৰিম আৰু ইফালে তালে তালে নাচিছে কি জানো সঁচাকৈ ভাল লাগিছে আজি পঞ্চল্লিছ দিনৰ মূৰত আৰু ইয়াৰ মূৰ হৈছে উপস্থিত আছে বিশ্বনাথৰ বিধায়ক প্ৰমোদ বৰঠাকুৰ মই যত্ন কৰিম তাৰ ওপৰত অধিক বিষয়ে জানিবৰ বাবে এম বি গংগা ইয়াত আহি উপস্থিত হৈছে কি ক'ব হয় এম বি গংগা আজি পঞ্চল্লিছ দিনৰ মূৰত ইতিহাস প্ৰসিদ্ধ বিশ্বনাথ ঘাটত আহি উপস্থিত হৈছেহি জিলা প্ৰশাসনৰ তৰফৰ পৰা লগতে স্থানীয় ৰাইজৰ সহযোগত আমি সকলোৱে তেখেতসকলক উষ্ম আদৰণি জনাইছোঁ আৰু আমাৰ স্থানীয় যি সংস্কৃতি আছে বিহু নাচকে আদি কৰি পিঠা পনা বনোৱা ঢেঁকী দিয়া তাঁতশাল ইত্যাদি তেখেতসকলক আমি দেখুৱাইছোঁ আৰু কিছু সময় থাকি এখেতসকল আকৌ পুনৰ ডিব্ৰুগড় অভিমুখে যাব মই আশা ৰাখিছোঁ এই টুৰটোৰ জৰিয়তে পৰ্যটকসকল অহাৰ যি বাট মুকলি হ'ল ভৱিষ্যতে এই অঞ্চলবিলাকৰ উন্নীত হ'ব ধন্যবাদ Oh,
কৈছে যে গঙ্গা বিলাস লংগেস্ট রিভার ক্রুজ যে মাননীয় প্রধানমন্ত্রী বারাণসী পুরা ফ্ল্যাগ অফ করেছিল ইয়াত আহি উপস্থিত হয়েছে ইয়াত এতিয়া ওয়েলকাম ডান্সর কারণে বিহু পারফরমেন্স চলি আছে তেখেতে ইয়াত মানে বিশ্বনাথ মন্দির দর্শন করব আর এক্সিবিশন লগাওয়া হয়েছে এটুও চাব আর ইয়ারপরা এইটুকু কার্যসূচীর পিছত তেখেতে ইয়ারপরা ডিপার্ট করব।